ৱেলকাম টু বুলুপ্তাজ ভইচ টু। কালি ভাজিনৰ বাৰ্থডে আছিল, বাৰ্থডে কাৰণে বাৰ্থডেত খাব গ'লোঁ, ৰাতি হ'ল ঘৰ সেইটো কাৰণে ভিডিঅ'টো এডিটিং কৰা নহ'ল, এতিয়া এডিটিং কৰিলোঁ। বাৰ্থডে এনজয় লওক, আপোনালোকে ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, লাইক কৰিব। বাৰ্থডেত কেক কাটি আছে আমাৰ দুনু, মোৰ ভাগিন আৰু বাইদেউহঁতে কেক কাটি আছে একেলগে। আপোনালোকে অলপ এনজয় কৰক চাই কিনে ভিডিঅ'টো, সেইটো কাৰণে বনোৱা হ'ল ভিডিঅ'টো। লাইক শ্বেয়াৰ কমেণ্ট কৰিলে হ'ল, অলপ এনজয় কৰক।